ভিডিঅ' লৈ আহিছো আপোনালোকৰ মাজলৈ আশা কৰো আপোনালোক সকলো ভালে আছে মোৰ বাৰু ভালেই আজি মই আপোনালোকৰ ওচৰলৈ লৈ আহিছো বহুতৰে দেখিছো চুলি সমস্যা বহুত এতিয়া মাইকী মানুহবোৰ বহুতে চুলি সমস্যাত ভুগি আছে মই আজি অলপ দিনৰ পৰা এটা প্ৰডাক্ট ইউজ কৰি আছোঁ ইউজ কৰি মই বহুত ভাল পাইছোঁ ভাল পাই পেলাই ভাবিলোঁ আপোনালোকৰ লগতো মই শ্বেয়াৰ কৰোঁ যিহেতু প্ৰতিটো বস্তুৱেই আপোনালোকৰ লগত মই শ্বেয়াৰ কৰিছোঁ মুখৰ হওক চুলিৰ হওক আৰু আমি এতিয়া দিনে দিনে ইমান এলেহুৱা হৈ পৰিছোঁ আৰু ঠাণ্ডা দিনত যিকোনো জবা ফুল চবাফুল আমাৰ চুলিৰ কাৰণে ভাল কিন্তু সেইবোৰ বস্তুটো এতিয়া আমি লগাব নোৱাৰোঁ ঠাণ্ডা চৰ্দি তৰ্দি সোনকালে হয় সেইকাৰণে ভাবিলোঁ আপোনালোকক মই একদম সহজ এটা বস্তু দিওঁ যিটো মই ইউজ কৰি ভাল পাইছোঁ মোৰ চুলিত ব্যৱহাৰ কৰোঁ আশা কৰি মই বহুতেই ভাল পাইছো সেইকাৰণে ভাবিছোঁ আপোনালোকৰ লগত মই শ্বেয়াৰ কৰোঁ আৰু আপোনালোকক কওঁ যে কিমান ভাল সঁচাকৈ বহুত ভাল মই আনিছোঁ বাৰু চাৰিটা বস্তুৱে আনিছোঁ কেইটা হৈছে অৰিজিন্জৰ কেইটামান বস্তু কেইটামান প্ৰডাক্ট এইটো স্কিনৰ কাৰণে হয় কিন্তু এইটো মই আপোনালোকক আজি নেদেখাওঁ কাৰণ যিদিনাখন মই স্কিনত মই স্কিনত আনকালে ব্যৱহাৰ কৰিছোঁ কিন্তু মই যিদিনাখন স্কিনত ব্যৱহাৰ কৰিম সেইদিনাখনহে মই এইটো প্ৰডাক্ট আপোনালোকক দেখাম কিন্তু এইটো কথা আজি নেপাতোঁ মই যদি আপোনালোকে বিচাৰে এইটো মই কেনেকৈ ইউজ কৰোঁ কি কি আছে কি কি নাই তেনেহ'লে মই এইটো বেলেগ এদিন আপোনালোকক ৰিভিউটো দিম সেইকাৰণে এইটো মই এতিয়া থৈ দিছোঁ বেলেগকৈ এতিয়া মই চুলিৰ কাৰণেহে কওঁ চুলিৰ সমস্যাটোৰ কথা এইকেইটা চুলিৰ কাৰণে বহুতে ভাল এইটো আমলা পাউদাৰ আমলখি আপোনালোকে জানেই আমাৰ চুলিৰ কাৰণে কিমান ভাল এণ্টি অক্সিডেণ্ট হয় ভৰপূৰ পৰিমাণত ভিটামিন চি আছে যদি চুলি পকিছে যৰিছে তেনেহ'লে বহুত হেল্ডি হয় চুলিৰ কাৰণে উফি সমস্যা বহুত আমি বহুত উফি সমস্যাত ভুগি আছো এতিয়া বহুতো মাইকী মানুহক দেখিছোঁ যে উফি বহুত হৈছে উফি হৈ পেলাই চুলিখিনি সৰিব সৰিছে তেনেহ'লে ই বহুত ভাল চুলিখিনি মজবুত কৰে আমলখিৰ কথাটো বহুতেই জানে ন আমি আমলখি পিচি পিচি চুলিত লগাই থাকোঁ কিন্তু এতিয়া এনেকুৱা হৈছে চবৰে ঘৰত আমলখি নাথাকে পোৱাও নাযায় আমলখিয়ে চুলিখিনি বহুত মজবুত কৰে সেইকাৰণে পিচি মিক্সিত মাৰি গুড়ি কৰি কৰাতকৈ এইটো যদি আমি লওঁ তেনেহ'লে বহুত ভাল আৰু ইয়াত কোনো ধৰণৰ কেমিকেল নাই দেখিছেনে লিখি থোৱা আছে কোনো ধৰণৰ কেমিকেল নাই মানে চুলিৰ কাৰণে বহুত ভাল নেচাৰেল হয় একদম সেইটো কাৰণে বিশেষ ভাল নেচাৰেল প্ৰডাক্ট পাবলৈ নাই আজিকালি কিন্তু বহুত ভাল এইটো এইটো আছে আৰু আপোনালোকে কিনিব গ'লে এই তিনিওটা একেলগে ল'ব লাগিব

আৰু বহুতে সুধিব পাৰে এতিয়া ৰিঠা পাউদাৰটো কি বস্তু তেনেকে আমলা পাউদাৰটো আমলখি পাউদাৰ বুলি আমি গম পালো ৰিঠা পাউদাৰটো হৈছে মণিচালৰ গুটি আমিতো সবেই জানো ন মণিচালৰ গুটি চুলিৰ কাৰণে কিমান ভাল কিন্তু আজিকালি এনেকুৱা হৈছে মণিচালৰ গছ পাবলৈ নাইকিয়া হৈছে বহুত কম মানুহৰ ঘৰত মণিচালৰ গছ আছে আমাৰ ঘৰত আগতে আছিলে মই মোৰ নগাঁৱৰ ঘৰত কিন্তু কাটি পেলালে গছজোপা বহুত ডাঙৰ আগতে আমাৰ দাদীহঁতে একদম মণি গা ধোৱা সময়ত মণিচাউল লৰাই গুটি এটা আৰু ফালি পেলাই মূৰত ঘঁহি দিয়ে মোৰ মনত আছে কিন্তু এতিয়াতো সেইবোৰ নাই আমি সেইবোৰ কৰিও নাথাকোঁ আৰু সময় নাই ন আমাৰ সেইবোৰ কৰি থাকিবলৈ আৰু আমাৰ এতিয়া এলাহো বেছি হ'ল মেইন কথা সেইকাৰণে এই পাউদাৰটো মণি চাউলৰ পাউদাৰটো যে ইমানেই ভাল চুলিৰ কাৰণে আৰু এইটো হৈছে কি হ'ল ফেনাই প্ৰথম কথা আপোনালোকে যদি এইটো ইউজ কৰে তেনেহ'লে আনি এনেও মণি চাউলটো ফেনায়েই কিন্তু এই পাউদাৰটোতো ফেন এটা আহে ফেনটোৰ কাৰণে ব্যৱহাৰ কৰি ভাল লাগে চুলিখিনি বহুত চাফা কৰি দিয়ে চুলিখিনি আৰু চুলি গুৰিটো বহুত চাফা হয় এই মণি চালটোদি সেইকাৰণে মই এইটো বিৰাট ভাল পাইছোঁ আৰু মণি চালৰ কথাটো ক'বই নালাগে প্ৰতিগৰাকীয়ে যদি বয়সস্থ মানুহক সোধে মণি চালৰ কথা তেওঁলোকে চাগে প্ৰথম ক'ব অঁ চুলিত মণি চালেই লগা সেইকাৰণে মই এইটো বিৰাট ভাল পাইছোঁ সেইকাৰণে আচলতে মই এই প্ৰডাক্টটো ব্যৱহাৰ কৰি আছো আজি অলপ দিনৰ পৰা আৰু এইটো আকৌ নতুনকৈ আনিছোঁ ব্যৱহাৰ কৰিবলৈ তাৰপৰা এইটো কথাও হৈ গ'ল এইটো গম পালে মণিচালৰ তাৰ পাছত এইটো হৈছে চিকাকাই পাউদাৰ চিকাকাই পাউদাৰটো কি জানেনে চিকাকাই পাৰাটো হৈছে কি জানেনে চিকাকাই পাৰাটো হৈছে চিৰিজ গছৰ গুটি আহ বহুতে চিঙি পানী নাপাই নেজানো চিৰিচ গছ চুলি কাৰণে গুটিটো চুলি কাৰণে বহুত ভাল আজিকালি বো সচাকে এক্দম পাবলে নাইকিয়া হৈ গৈছেগে সেইকাৰণে এইবোৰ বস্তু আমাৰ চুলিখিনি বহুত বেয়া সৰি মেলি গৈছেগৈ আমি যিমানেই ঘৰুৱা যি বস্তু নলগা কিন্তু এনেকুৱা গছৰ বস্তুবোৰ পাবলৈ নাই যিহেতু গছবোৰে মানুহে কাটি কাটি নাইকিয়া কৰি পেলাইছে এনেকুৱা ধৰণৰ গছবোৰ সেইকাৰণে এই চিৰিজ গছৰ চিৰিজ ভালকৈ চিৰিজ গছৰ গুটি মই মাক সুধিলোঁ মানে কি তেতিয়া মায়ে কৈছিলে যে চিৰিজ গছৰ গুটি এইটো আগতে আমি লগাইছিলোঁ চুলি শাহুৱে ক'লে সেইকাৰণে এই চিৰিজ গছৰ গুটিটো চুলিৰ কাৰণে বোলে বহুত ভাল আগৰ মানুহবোৰে বহুত লগাইছিলে আপোনালোকেও যদি কোনোবা ঘৰ বয়সস্থ মানুহ আছে সুধিবচোন চিৰিজ গছৰ গুটিটোৰ কথা তেওঁলোকে জানিব যদি আপোনালোকৰ চিৰিজ গছৰ গুটি এই পাউডাৰটো লয় ব্যৱহাৰ কৰে তেনেহ'লে চুলিৰ কাৰণে বহুত ভাল যদি আপোনালোকৰ ড্ৰাই স্কিন ড্ৰাই স্কিন ড্ৰাই স্কিনৰ কাৰণেও ভাল এই চিৰিজফুৰা গুৰিটো মানে পাউদাৰটো ব্যৱহাৰ কৰিলে যদি চুলি চুলিবোৰ আজিকালি আমাৰ চাইনটো নাইকিয়া হৈ গৈছে ন কিবা ফটা ফটা নিচিনা হয় চুলিবোৰ চাইন নাই তেতিয়া এইটো ব্যৱহাৰ কৰিব পাৰে আৰু এইটো বিশেষকৈ কি জানেনে কণ্ডিচনাৰৰ কাম কৰে সেইটো কাৰণে বিশেষ ভাল চুলিখিনি খুব ধুনীয়া একদম চাইন কৰে আৰু একদম পিছত ধুনীয়া হয় সেইকাৰণে এই চিকাকাৰী পাউদাৰটো সেইকাৰণে বহুত ভাল আৰু মইতো এতিয়া আপোনালোকক গোটেইখিনি বস্তু বুজাই দিলোঁ আৰু অসমীয়াতো কৈ দিলোঁ কোনটো বস্তু কি আৰু এতিয়া এইটো কেনেকৈ ব্যৱহাৰ কৰে মই সেইটোও দেখাম আপোনালোকে এইটো এল'ভেৰা জেলৰ লগতো লগাব পাৰে ভিটামিন চি কেপচুল এটা দিও লগাব পাৰে কিন্তু সেইবোৰ একো নিদিলেও হ'ব কাৰণ আমলা পাউদাৰটো আছে ভিটামিন চিনে মই একো নিদিওঁ বহুতে এইটো দৈ দৈ দিও ব্যৱহাৰ কৰে এইকেইটা পেষ্ট বনাওঁতে দৈ চৈ ব্যৱহাৰ কৰিব পাৰে কিন্তু মই একো ব্যৱহাৰ নকৰোঁ যিহেতু এইকেইটা এনেই ভাল আমাৰ কাৰণে চুলিৰ কাৰণে সেইকাৰণে মই সুদা অকল বাতি এটাত কেনেকৈ পেষ্ট বনাই চুলিত লগাওঁ সেইটো আপোনালোকক দেখাম আৰু মই সেইকাৰণে চুলিখিনি ধোৱাও নাই আজি তিনিদিন হ'ল চুলিখিনি ধোৱা নাই আৰু দেখিছেনে চুলিখিনি কিমান মোৰ অইলী হৈ আছে কিন্তু এই বস্তুটো মই বহুত ভাল পাইছোঁ কিন্তু এনেই মোৰ চুলিখিনি আগদিনাখন ধুলে কুছদিনাখনেই অইলী হয় আৰু এইটো নাভাবিবা যে আপোনালোকে এইটো দুবাৰ লগালে আৰু ভাল হৈ যাব সেইটো নহয় এইটো আপোনালোকে কমচে কম তিনি মাহ ইউজ কৰিব লাগিব আৰু এইটো তিনি মাহ মানে কি বহুত দিন যাব আৰু এইটো দুবছৰলৈকে আপোনালোকে ব্যৱসায় কৰিব পাৰে এটা পেকেট খোলাৰ পাছত দুবছৰলৈকে ইউজ কৰিব পাৰে কোনো ধৰণৰ একো হাৰ্ম মানে বেয়া হৈ নাযায় খোলাৰ পাছতো আৰু আপোনালোকে যদি এইটো বেলেগত বেলেগ পাউদাৰ কিনি আনি টেমা ভৰাই থ'ব লাগিব সেইটোও নহয় এইটো টেমাভাগেই আহে যেতিয়া ব্যৱহাৰ কৰিলে শুকান চামুচ চামুচ দি আৰু ধুনীয়াকৈ কাকটো মাৰি থৈ দিলে কোনো ধৰণৰ বেয়াও নহয় সেইটো কাৰণে বিশেষকৈ ভাল আৰু আপোনালোকক এটা সুবিধা কৈ দিছোঁ যে মই তলত এই যদি আপোনালোকে ল'ব বিচাৰে আৰু লৈ ইউজ কৰি চাবচোন বা বহুত ভাল এটি বহুত দামো নহয় কিন্তু দামটো কৈ দিছোঁ আপোনালোকক এইটো দাম কিমান টু ফৰ্টি চেভেন দেখিছেনে টু ফৰ্টি চেভেন এইটো হৈছে ৰিঠা পাউদাৰটো আৰু আমলা পাউদাৰটোৰ দামো হৈছে টু ফৰ্টি চেভেন আৰু চিকাগাই পাউদাৰটোৰ দামো হৈছে টু ফৰ্টি চেভেন

সেইকাৰণে আপোনালোকে এবাৰ আনি ইউজ কৰি চাওকচোন আৰু যদি আমাৰ চুলিখিনিয়ে ভাল নহয় তেনেহ'লে স্কিনখন যিমানেই ধুনীয়া কৰোঁ একো কামত নাহে চুলিখিনি ধুনীয়া হৈ থাকিলে আৰু চুলিখিনি ভাল হ'লে আমাৰ ভাল লাগে সেইকাৰণে প্ৰডাক্টটো বেছি কথা নাপাতো ক'বলৈ গ'লে এইবোৰৰ কথা ওলাই থাকে কিন্তু মই কেনেকৈ পেষ্টটো বনাই চুলিত লগাওঁ তাকে দেখাইছোঁ আপোনালোকক পেষ্টটো বনাই লওঁ প্ৰথমে এইটো আমলা পাউডাৰটোৱে লৈছোঁ দুচামুচ দুচামুচকৈ দিম আপোনালোকৰ চুলিখিনি যিমান সেইটো হিচাপত দিব আমলা পাউদাৰ ল'লোঁ দুচামুচ তাৰপাছত ল'ম চিকাকাৰী পাউদাৰটো তাৰো দুচামুচ ল'ম আৰু এতিয়া ল'ম আৰু ইয়াৰো দুই এইখিনি শুকান থাকোঁতে ভালকৈ গোটেইখিনি মিক্স কৰি লওঁ আৰু এইটো একদম মেহেন্দিৰ নিচিনা আমি যেনেকৈ হেনা চেনা বা এনেকুৱা বস্তুবোৰ মিক্স কৰোঁ ঠিক তেনেকুৱাই এইখিনি নৰ্মেল পানী হয় নৰ্মেল পানী ইয়াত একো বেলেগ একো নিদিওঁ মই আপোনালোকে দৈ দি পেষ্টটো বনালেও বনাব পাৰে আৰু একেবাৰে সৰহকৈ পানী দি লোৱা নাই যিহেতু আমি মেহেন্দী লগালে যিটো পৰিমাণত ৰাখোঁ সেইটো হিচাপতে ৰাখিম কোনো ধৰণৰ গুটি চুটি নাথাকে কাৰণ যিহেতু একদম গুড়ি ধুনীয়া পেষ্ট হয় আৰু এইয়া দেখিছেনে মোৰ পেষ্টটো বনাই হৈ গ'ল এয়া ইমানটো জোখতে ৰাখিছোঁ তেতিয়া লগাবলৈ সুবিধা হ'ব আৰু মই গোটেই তলৰ ফুৰতো নলগাওঁ অকল চুলিৰ এই পজিশ্যনটোত লগাম মানে স্কিনখনত লগাম চুলিৰ আৰু এই বস্তুটো আপোনালোকে লগাই পেলাই বহুতেই সুধিব পাৰে যে বা চেম্পু কৰিব পাৰিম নে নোৱাৰিম কিন্তু চেম্পু কৰিব পাৰে কোনো ডাঙৰ কথা নহয় কিন্তু চেম্পু নকৰাটো বেছি ভাল কাৰণ এইখিনি লগাই পেলাই যদি আমি পিছদিনাখন কৰিব চেম্পু বা এদিনৰ পাছত কৰিব কোনো কথা নাই কিন্তু এইখিনি লগাই পেলাই চেম্পু পিছদিনাখন কৰিলে বেছি ভাল লগালগ নকৰিব আৰু এতিয়া এইখিনি মই চুলিত ধুনীয়াকৈ লগাই লওঁ আৰু এটা কথা কৈ থওঁ যে বহুতে ভাবিব পাৰে যে এইটো লগালে কিজানি কালাৰ হৈ যাব নেকি চুলিখিনি এইটো একো ভয় খাব নালাগে কালাৰ নহয় চুলিখিনিত একোৱেই কালাৰ নহয় মুঠতে চুলিখিনি ভালহে কৰে কালাৰ একো নহয় এতিয়া চুলিখিনি মই অলপ ভালকৈ ফুনিয়াই লৈছোঁ যদি আপোনালোকে চুলিখিনি অলপ বেছি দীঘল তেনেহ'লে অলপ সৰহকৈ ল'ব পৰিমাণটো মই সেইকাৰণে কাটি মেলি লৈছিলো চুলিখিনি অলপ অকণমান কমাই লৈছিলোঁ তেতিয়া চুলিৰ যত্ন ল'বলৈ আপোনালোকে যদি চুলিৰ যত্ন লয় তেনেহ'লে অকণমান চলৰ গুৰিটো অকণ কাটি ল'ব তাৰপাছত চুলিৰ যত্ন ল'লে বেছি ভাল এতিয়া মই এনেকৈ অকণমান পেষ্ট ল'ম ইয়াৰ পৰা আৰু ব্ৰাছ দিও লগাব পাৰে হাতেও লগাব পাৰে মই হাতেৰে লগাই প্ৰতিটো বস্তুৱে বেছি সুবিধা পাওঁ সেইকাৰণে হাতেৰে লগাইছো এনেধৰণে মই গোটেই চুলিখিনিত লগাই লওঁ আৰু এইখিনি আমি আধা ঘণ্টা বা এঘণ্টা ৰাখিলেও একো নহয় মই কিন্তু এঘণ্টা নাৰাখোঁ আধা ঘণ্টা ৰাখিম ৰখাৰ পাছতে ধুই পেলাম ধুনীয়াকৈ আৰু এইখিনি হাতত লওঁতে চেম্পু নিচিনাও লাগিছে জানেনে অলপ পিছল পিছল অলপ মানে পিছল পিছলো লাগিছে এইখিনি মই একদম ধুনীয়াকৈ চুলিখিনিত লগাই ল'লোঁ লগাই লোৱাৰ পাছত মই আধা ঘণ্টা এতিয়া ৰাখিম ৰখাৰ পাছত ধুই দিম ধুই দিয়াৰ পাছত আপোনালোকক দেখাম চুলিৰ পৰিশ্যনটো মোৰ কেনেকুৱা হৈ গ'ল খুব ধুনীয়া হয় একদম চাইন কৰে আৰু একদম ধুনীয়া কৰি দিয়ে যাৰ চুলিখিনি বহুত অইলী নহয় তাৰ কাৰণে বহুত ভাল আৰু ড্ৰাই স্কিনৰটো কাৰণেতো আছে কিন্তু অইলী স্কিনৰ কাৰণে বহুত ভাল বুজি থাকে মোৰ চুলিখিনি অইলী নহয় জানো একদম ধুনীয়া ধুনীয়া চাইন কৰে আৰু শুকাই থাকে আপোনালোকক দেখাম মই আৰু মই এইটো লগোৱা এতিয়া এমাহ হৈছে কিন্তু মই আৰু দুমাহ লগাব লাগিব দুমাহ লগোৱাৰ পাছত মই প্ৰপাৰ ৰিজাল্ট পাম কিন্তু এমাহতে মোৰ কিন্তু ধুনীয়া ৰিজাল্ট পাইছোঁ আপোনালোকে সপ্তাহত এবাৰ এদিন লগাব পাৰে এদিন লগালে বহুত ভাল বহুতে দুদিন লগায় কিন্তু সপ্তাহত এদিন লগালেই হয় যিহেতু দুদিন লগাবলৈ অলপ অসুবিধাও হয় গতিকে আপোনালোকে বহুতে সুধিব পাৰে যে কিমান দিনৰ মূৰে মূৰে লগাব লাগিব সপ্তাহত এবাৰ লগাব আপোনালোকে যদি আনে আপোনালোকে এইটো ব্যৱহাৰ কৰিম বুলি ভাবে এবাৰ লগাই পেলাই আপোনালোকে প্ৰমাণটো পাব কেনেকুৱা হয় আৰু আপোনালোকে মোক জনাব দেই কেনেকুৱা হয় আৰু মই এইখিনি আধা ঘণ্টা পাছত ধুই ধাৰ পাছত আপোনালোকক দেখাম কেনেকুৱা হ'ল মোৰ চুলিখিনি গতিকে ধোৱাৰ পাছত লগ পাম আপোনালোকক মই এতিয়া আপোনালোকক প্ৰায় এক ঘণ্টামানৰ মূৰতে লগ পাইছোঁ কাৰণ মই চুলিখিনি ধুনীয়াকৈ ধুলোঁ ধোৱাৰ পাছত শুকোৱালোঁ শুকুৱাই পেলাই বেছিকৈ শুকোৱা নাই অলপকৈ শুকাইছে গোটেইখিনি শুকাবলৈ বাকী আছে কিন্তু সঁচাকৈ চাওকচোন ইমান ধুনীয়া এটা চাইন আহিছে চুলিখিনি আৰু ভাল লাগিছে চুলিখিনি খুব ফ্ৰেছ লাগে চুলিখিনি একদম চাফা লাগে ধৰিব পাৰিছে চাগে আপোনালোকে গতিকে আপোনালোকে যদি আনে তলত মই ডেছক্ৰিপশ্যনৰ লিংকটো দি দিছোঁ আনিব পাৰে এবাৰ ব্যৱসায় কৰি চাই লওকচোন যদি বহুতৰে চুলিৰ সমস্যাত ভুগি আছে তেনেহ'লে আৰু মই যেতিয়া ভাল পাইছোঁ বহুতে ভাল পাবও পাৰে কিজানি গতিকে আজিৰ ভিডিঅ'টো মই বহুত দীঘলীয়া নকৰোঁ যদি ভিডিঅ'টো ভাল লাগিলে তেনেহ'লে লাইক কৰিব কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰিব কাৰোবাৰ যদি চুলি এনেকুৱা সমস্যাত ভুগিছে তেনেহ'লে কোনো কাৰোবাৰ আপোনালোকৰ পৰিয়ালৰ যদি কাৰোবাক দিব খোজে বস্তুটো তেনেহ'লে মোৰ ভিডিঅ'টো আপোনালোকে শ্বেয়াৰ কৰিব তেতিয়া তেওঁলোকৰো হয়তো বহুতো সমস্যাৰ সমাধান পাব গতিকে আজি ভিডিঅ'টো ইয়াতে সামৰিছোঁ নতুন এটা ভিডিঅ' লৈ আকৌ আহিম আপোনালোকৰ মাজলৈ ধন্যবাদ